আসসালামু আলাইকুম, নমস্কার। আপনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো মোৰ চেনেল লাইন ইনটি ব্লগলৈ। কি খবৰ সকলোৰে? খবৰ সকলো নিশ্চয় খুবেই ভাল আছে, আলহামদুলিল্লাহ, আমাৰো ভাল। আৰু এতিয়া মোৰ লগত আছে টিকলিকত। আৰিয়া হাই দে মা। তো এতিয়া আমি ৰেডি হ'লোঁ, মানে এতিয়া আমি যাম। এতিয়া টাইম হ'ল 2 বাজি গ'ল, এতিয়া আমি যাব ওলাইছোঁ, মানে বিয়া আছে। আপোনালোকক মানে ইয়াৰ আগৰ যোনটো ব্লগ আছিলে সেইটো ব্লগতে কৈছিলোঁ, বিয়া আছে, দুখন বিয়া আছিলে। এখন আছিলে আমাৰ দাদী ভতিজা মানে কাকা হয়, আৰু এখন আছে যাৰ হেৰি এতিয়া মানে টুকটুকি। যোৱা ব্লগত কৈছিলোঁ হেৰি জাজৰি জাজৰি নহয় টুকটুকি আছে। তো এতিয়া আমি ৰেডি হ'লোঁ, মানে বাইজান যাব, তাৰপাছত বায়া যাব, আৰু মাদিহা মই। বাইজান গৈছে, বাইজান ৰেডি হৈ ওলাই গৈছে দাড়ি কটাবৰ কাৰণে, কিবা কামত গৈছে। আৰু এটা সবতচে বেছি ইণ্টাৰেষ্টিং কথা কি জানে, যোৱাকালি মই হেৰিৰ পৰা টাউনৰ পৰা আহিছোঁ ন, বাহঁতৰ ঘৰত মানে কচমেটিককেইটা মই চবৰ আগত ভৰাইছিলোঁ। তাৰপাছত কচমেটিককেইটা মই পাহৰিলোঁ, মানে যিমান বস্তু লাগে আপোনাৰ ষ্ট্ৰেইটনাৰ, শাড়ী, তাৰপাছত বেলেগ বস্তু যিমান লাগে চব লৈছোঁ, কিন্তু কচমেটিককেইটা থৈ যে মই মানে পাহৰি গ'লোঁ। তাৰপাছত আমি আপোনাৰ বাহঁতৰ ঘৰৰ পৰা ওলাই আমি টাউন গৈছোঁ, টাউন বজাৰ কিবাকিবি বজাৰ কৰি আকৌ আহি বাহঁতৰ ঘৰৰ আগত গাড়ী ৰখাইছে 10 মিনিটমান। বাইজন আকৌ ৰুমত গৈছে কিবা কামৰ কাৰণে, কিন্তু তথাপি মোৰ মনত নাই যে মই কচমেটিক লোৱা নাই। তাৰপাছত মই ঘৰত আহিলোঁ, ঘৰত আহি চব বস্তু উলিয়াইছোঁ, চাইছিলোঁ কচমেটিক নাই। আল্লাহ, মোৰ মাথাটো গৰম হৈ গৈছে, বিয়া আছে, মই কেনেকৈ কি কৰিম। মানে ঘৰতে আছিলে মোৰ কচমেটিক, তাৰপাছত মই লংকা গ'লোঁ ন, মই মানে বস্তুখিনি লংকা লৈ গৈছিলোঁ। তাৰপাছত মুখৰ মই ফাউণ্ডেশ্যন নাই, ইয়াত আইলাইনাৰ নাই, কাজল নাই, একোৱে নাই। তাৰপাছত কি কৰিছোঁ, মোৰ খুৰাৰ ছোৱালীৰ পৰা আপোনাৰ মেকআপ আনিছোঁ, তাৰপাছত লিপষ্টিক আনিছোঁ। নহয় লিপষ্টিকটো বাৰু মোৰে লগাইছোঁ, এইটো লিপষ্টিক মোৰ ইয়াতে আছিলে। তাৰপাছত আৰু এজনী পেহীৰ পৰা মই হেৰি আই শ্বেডো আনিছোঁ, তাৰপাছত আপোনাৰ হেৰি ফাউণ্ডেশ্যন আনিছোঁ। এনেকৈ মিলাই মিলাই আজি ষ্টাইল কৰিছে, আজি বেলেগৰ বস্তু। আৰু কাণফুলিযোৰ যে মানে মই শাড়ীৰ লগতে মিলাই কাণফুলি এযোৰ লৈছিলোঁ, তাৰপাছত কাণফুলিযোৰ মই কাণফুলিও পাহৰি থাকিলোঁ, তাৰপাছত চেণ্ডেলো অনা নাই। মানে ঘৰত যেনেকৈ আছিলে তেনেকৈ মানে মেনেজ কৰিছোঁ, আৰু সেইকাৰণে মানে কাণফুলিযোৰ মোৰ শাড়ীৰ লগত মিলা নাই যেন তেনেকৈ আৰু। তো ব্লগটো চাই থাকোঁ। এটা কথা দে, মোক কেনেকুৱা লাগিছে শাড়ীত, মানে কমেণ্ট বক্সত জনাব। শাড়ীখন মোৰ নহয়, বাৰ হয়। এটা ব্লগত আছিলে ন, এটা ব্লগত দেখাইছিলোঁ শাড়ীখন লোৱা টাইমত। তো বাৰ শাড়ী, বায়ে মানে এদিন পিন্ধিছিলে, তেতিয়া বৰপেটা গৈছিলোঁ ন, তো আজি নেক্সট মই পিন্ধিলোঁ। তো আপোনালোকক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব, মোক কেনেকুৱা লাগিছে আৰু বাৰ ফালে আহিলোঁ। মানে সেইবিলাক পুৰা গ্ৰীণ গ্ৰীণ হৈ আছে ন, মোৰ শাড়ীৰ লগত মিলিব। তো দুটামান ফটোশ্বুট কৰি লওঁ। এইফালে চাওক, চাৰিওফালে পুৰা গ্ৰীণ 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 গ্ৰীণ, ইমান ধুনীয়া লাগি আছে নহয়। কিন্তু ৰ'দ নাই, মই যে ফটো উঠাম, ৰ'দ নাই। এইফালে কাৰোবাৰ ধান আছে, এইফালে ব্লু আছে, কিন্তু তাই লাজ কৰে। আৰু যিনা যেন চা, মই যদি ক'ৰবাত যাওঁ নহয়, তাইও আহি লগত মেকআপ কৰে। আৰু এইফালে বায়ে ৰেডি হৈ ৰৈ আছে, আৰু ইয়াত আছে ৰাছেল আৰু জিয়ান। আৰু ৰাছেলে কিন্তু গম নাপায় দেই ভিডিঅ' কৰা বুলি, মই তাক কৈছিলোঁ ভিডিঅ'ত আহিব কাৰণে, কিন্তু সি অলপ লাজ কৰে, নাহে। তো মই মনে মনে ভিডিঅ' কৰিছোঁ, আৰু ইনষ্টাগ্ৰামত মই 2-3 জনক কৈছিলে তোমাৰ ভাইটি ব্লগত কিয় নাহে। তো ভাবিলোঁ অকণমান দেখাই দিওঁ, আৰু মনে মনে কৰিছোঁ ভিডিঅ'। আৰু এতিয়া আমি গাড়ীত বহি ল'লোঁ, আৰু মই আৰু মাদিহা পিছফালে আছোঁ, আৰু বা বাইজান আৰু জিয়ান আছে আগফালে। তো ব'লক এতিয়া একেবাৰে বিয়া ঘৰত গৈ আপোনালোকক লগ পাই আছোঁ। আমি আহি টুকটুকি পালোঁ কইনা ঘৰ, আৰু এতিয়া ভিতৰফালে সোমাম। আৰু সেইফালে মোৰ এজনী লগৰ ছোৱালী চালোঁ, তাইৰ হয়নে নাই কনফাৰ্ম হোৱা নাই এতিয়ালৈকে। আৰু মাহী কোৱা, হয় হয়, চবৰ লগত এতিয়া ভিতৰফালে সোমাই আৰু এতিয়া আমি পেণ্ডেলৰ ভিতৰত সোমাই বহি ল'লোঁ, আৰু মোৰ লগত আছে মাদিহা, আৰু ইফালে বায়ে বাইজান বহিছে।
আৰু মই যে চুলিখিনি হাতে এনেকৈ কৰি থাকোঁ আপোনালোকে এইটো বস্তু একেবাৰে ইগনোৰ কৰিবচোন, এইটো মোৰ অভ্যাস হৈ গ'ল। আৰু আমি অহাৰ লগে লগে আমাক কফি দিছে আৰু পকৰা দিছে খাবৰ কাৰণে, পকৰাটো মই খোৱা নাই, দেখাত ধুনীয়া লাগিছে, মোৰ গেছ হৈ যাব এইটো কাৰণে মই খোৱা নাই পকৰাটো। আৰু এতিয়া আমি গৈ আছোঁ কইনাৰ ওচৰত, আৰু এই মানুহজনক দেখা পাই আছে, এইজনে হ'ল কইনাৰ দেউতাক। আৰু এতিয়া আমি আহি গ'লোঁ কইনাৰ ওচৰত আৰু এইজনীয়ে হ'ল কইনা। তো কইনা কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত জনাব। আৰু এতিয়া বায়ে কৈ আছে কইনাৰ লগত দুটামান ফটো তুলি দিব, তো মই মাদিহাক মাতি আছোঁ, তুমি অহা আমাৰ মাজত বহা। তো এতিয়া আমি দুটামান ফটো তুলি লওঁ, তাৰপাছত লগ পাই আছোঁ আপোনালোকক। আৰু এতিয়া আমি আহি গ'লোঁ খাবৰ কাৰণে, মানে আমি অহা বেছি টাইম হোৱা নাই, 15 মিনিটমান হৈছে চাগে, আৰু লগে লগে আমাক খাবৰ কাৰণে মাতিছে। তো ভাবিলোঁ খোৱা জেগাখিনি আপোনালোকক অকণমান দেখাই দিওঁ। আৰু এতিয়া মই গৈ আছোঁ হাত ধুবৰ কাৰণে, বাহঁতে আগতীয়াকৈ হাত ধুলে, সেইটো কাৰণে মই মোবাইলটো বাগ দিলোঁ অকণমান ধৰিবৰ কাৰণে। আৰু এটা কথা আপোনালোকে চাগে ভাবি আছে, ইমান ডাঙৰকৈ বিয়া পাতিছে, মানে মানুহ ইমান নাই, মানুহৰ ইমান ভিৰ নাই, মানে মানুহবিলাক আহি আছে গৈ আছে তেনেকুৱা, সেইটো কাৰণে ইমান ভিৰ নাই। আৰু এটা কথা, বিয়াত যে ইমান ভিৰ নাথাকিলে, ইমান হুলস্থুল নাথাকিলে মানে মোৰ ভাল লাগে। আৰু এইখন বিয়া খাই যে মোৰ সঁচাকৈ ভাল লাগিছে, কাৰণ ইমান হুলস্থুল নাছিলে। আৰু এতিয়া মই মোৰ প্লেটত ল'লোঁ আপোনাৰ বগা ভাত ল'লোঁ, মই পোলাও নাখাওঁ, আৰু লগত মুড়িকণটো ল'লোঁ, অকণমান চালাড ল'লোঁ আৰু দালি অকণমান ল'লোঁ, তাকে দি মোক মানে মাছ, তাৰপাছত খাইছিল লোকেল চিংহা, লোকেল চিকেন, মাংস আৰু বহুত কিবা কিবি কৈছিলে, কিন্তু মই এইবিলাক মোৰ একোৱে মন যোৱা নাই। তো মই সেইটো কাৰণে মই দালি ভাতে খাই খালোঁ। তো এতিয়া মোৰ খোৱা হৈ গ'ল, আৰু আমাৰ খোৱাৰ পাছত পায়স দিছিলে, আৰু পায়সটোৱে যে বহুত ধুনীয়াকৈ বনাইছে, পায়স বুলিয়ে নহয় গোটেইকেইটা আইটেমে বহুত ধুনীয়াকৈ বনাইছে। আৰু কেটাৰিংকেইটা আছিলে আপোনাৰ মৈৰাবাৰীৰ। আৰু এতিয়া আমি খোৱাৰ পাছত আহিলোঁ ইয়াত বাইজানে মানে তামোল পাণ খাব, আৰু ইয়াত জৰ্দা পাণ, তাৰপাছত আপোনাৰ হেৰি পকৰা, কফি কিবা কিবি বনাই আছে। আমাক আকৌ কৈছে কফি খাবৰ কাৰণে, কিন্তু আমি কফি নাখাওঁ। আৰু বাইজানে তামোল পাণ খানে, মইতো তামোল পাণ একো নাখাওঁ। তো মানুহজনে মোক সুধি আছে মই খাম নেকি তামোল, মই কৈছোঁ নাই, মোক অকণমান নাৰিকল দিয়ক। তো মই নাৰিকলকে খালোঁ। আৰু বিয়া ঘৰত মানে মই ইমান ভালকৈ একো শ্বুট কৰা নাই, মানুহ আছিলে ন, মানুহ থাকিলে অলপ লাজ লাগে, আৰু লগত বাইজানো আছিলে, তো বাইজান থাকিলেও মোৰ অলপ লাজ লাগে, সেইটো কাৰণে যিমানখিনি পাৰিছোঁ আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। তো আমি এতিয়া বিয়া ঘৰৰ পৰা ওলালোঁ, আৰু আমি ইয়াত বেছি টাইম থকা নাই, মাত্ৰ 1 ঘণ্টামান হ'ব চাগে। তাতে সেই কফি খালোঁ, পকৰা খালোঁ, তাৰপাছত ভাত খালোঁ, ভাত খাই ওলাই দিলোঁ, এইফালে বায়ে আছে, খাই দিয়ক, খাই, আৰু চবকে সোধা কি খবৰ, বহুত দিন পাইছিলোঁ, ভালনে সকলোৰে? আৰু মোৰ এইফালে এই কি কয়, মানুহটো মানে একদম নিজৰ নিজৰ পৃথিৱীতে বিজি থাকে, ললিপপ খাই আছে। তো এতিয়া আমি ঘৰ যাওঁ, আৰু ব্লগটো মানে বেছি দীঘল নকৰোঁ। আৰু ইয়াত আহি মই বহুত মানুহ মানে ইনষ্টাগ্ৰামৰ ফেচবুকৰ মানুহ চিনাকি পালোঁ, কিন্তু তেনেকৈ মাত বোল হোৱা নাই, জাষ্ট মুখৰ চিনাকি তেনেকৈ পালোঁ। তো আজিৰ ব্লগটো ইয়াতে সামৰণি মাৰোঁ, আৰু আজিৰ ব্লগটো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিব। তো নেক্সট এটা ব্লগৰ সৈতে আপোনালোকে ব্লগ পাই আছোঁ। আৰু আমি কিবা কৈ আছোঁ কোৱা, কোৱা, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব। তো বাই বাই।